জ্ঞান পাণ্ডাই সেবা বোর্ডৰ ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে প্ৰতি বছৰে অনুষ্ঠিত কৰাৰ দৰে এইবাৰো অনুষ্ঠিত কৰিছে জ্ঞান পাণ্ডাই স্কলাৰশ্বিপ টেষ্ট, য'ত তোমালোকে লাভ কৰিবা সৰ্বমুঠ 1,75,000 টকাৰ স্কলাৰশ্বিপ আৰু পুৰস্কাৰ হিচাপে লাভ কৰিবা টেবলেট কম্পিউটাৰ, নগদ ধন আৰু বহুতো আকৰ্ষণীয় পুৰস্কাৰ। এই টেষ্ট ঘৰতে বহি কোনো ৰেজিষ্ট্ৰেচন ফিজ নিদিয়াকৈয়ে মোবাইলৰ পৰা দিব পাৰিবা। এই সুবিধাৰ লাভ উঠাবলৈ প্লে ষ্টোৰৰ পৰা আজিয়ে ডাউনলোড কৰা জ্ঞান পাণ্ডাই এপ।